আজি আমি আন এখন স্কুলত আহি উপস্থিত হৈছোঁ, সেইখন হৈছে নগাঁও মিশন হায়াৰ ছেকেণ্ডেৰী স্কুলত আজি উপস্থিত হৈছোঁ। বহু পুৰণা স্কুল, সেইখন আপোনালোকে জানে, আমিও জানো, সকলোৱে জানে যে এই স্কুলখনৰ বহুত মহাত্মা আছে। ব্ৰিটিছৰ দিনতে হৈ যোৱা স্কুল, বহুত পুৰণা স্কুল। আজি আমি সেইখন স্কুলত উপস্থিত হৈছোঁ। উপস্থিত হৈ পেলাই আমি তেখেতসকলৰ স্কুলৰ যি শিক্ষক বা শিক্ষয়িত্ৰী আছে তেওঁলোকক আমি এটি সাক্ষাৎকাৰ লওঁ বা ইণ্টাৰভিউ এটা ল'ব বিচাৰিছোঁ। আজি এই শিক্ষক দিৱসৰ কেনেকুৱা তেওঁলোকৰ অনুভৱ হৈছে, কি নাই হোৱা তেখেতসকলক জানো। আহক, আমি এজন মিছন স্কুলৰ এজন শিক্ষক পাইছোঁ আৰু মই তেখেতক সোধোঁ। ছাৰ নমস্কাৰ, আমাৰ খবৰ লাইফৰ পৰা আপোনালোকক আজি শিক্ষক দিৱসলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস, এই শিক্ষক দিৱস হৈছে আপুনিও এগৰাকী শিক্ষক, গতিকে এই শিক্ষক হিচাপে আপোনাৰ আজি কেনেকুৱা মনত অনুভূতি সৃষ্টি হৈছে? শিক্ষক হিচাপে মোৰ আজি অনুভূতি যথেষ্ট আনন্দৰ, কাৰণ যোৱা 2 বছৰ আমি এনেধৰণেৰে আনন্দ কৰিব পৰা নাছিলোঁ। যদিও আমাৰ এইখন বৰ ঐতিহ্যমণ্ডিত স্কুল, 176 বছৰ গৰকা এখন নগাঁৱৰ মিছন হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াত প্ৰতি বছৰে আমি আমাৰ শিক্ষক দিৱসটি অতি আড়ম্বৰপূৰ্ণভাৱে পতা হয়। মোৰ আজি ইয়াতে 26-27 বছৰ হ'ল চাকৰি কৰা, আৰু প্ৰতি বছৰে আমি এনেদৰে সন্মান পাই আহিছোঁ শিক্ষক দিৱসৰ দিনা। কিন্তু মাজতে 2 বছৰ আমি 20 চন আৰু 21 চনত এনেধৰণৰ অনুষ্ঠান অনুষ্ঠিত কৰিব পৰা নাছিলোঁ। তথাপি এই 2 বছৰ পাৰ কৰি আজি এই বছৰটোত 22 চনত আমি এই অনুষ্ঠান উপভোগ কৰিব পাৰিছোঁ, আৰু ল'ৰা ছোৱালীবিলাকেও যথেষ্ট উদ্যমেৰে অনুষ্ঠানৰ আজি আয়োজন কৰিছে, আৰু আমি ইয়াত আজি উপস্থিত থাকিবলৈ পাই আমি যথেষ্ট আনন্দিত হৈছোঁ। প্ৰথম কথা, খুব সুন্দৰ অনুভৱ হৈছে, কাৰণ মই নিজকে শিক্ষক হিচাপে গৌৰৱ অনুভৱ কৰোঁ। কাৰণ মোৰ সৰুৰে পৰা এটা ইচ্ছা আছিল যে মই শিক্ষকতা কৰিম, সেই ইচ্ছা পূৰণ হোৱাৰ কাৰণে মই নিজে নিজকে ধন্য মানিছোঁ। আৰু লগতে মই অসমৰ এখন ঐতিহ্যমণ্ডিত বিদ্যালয়, 1846 চনতে মাইলছ ব্ৰনছন চাহাবে প্ৰতিষ্ঠা কৰি থৈ যোৱা বিদ্যালয়, সেইখন বিদ্যালয়ত শিক্ষকতা কৰাটো এটা মোৰ আন এটা গৌৰৱৰ কথা। আৰু মই নিজকে এইখন স্কুলৰ শিক্ষক বুলি ক'বলৈ মই খুব গৌৰৱ অনুভৱ কৰোঁ, গতিকে মই ধন্যবাদ মানিছোঁ নিজকে। হয়, আপুনি এটা কথা মোক ক'ব নেকি, যে আপুনি এজন শিক্ষক হিচাপে এই যিখন ছাত্ৰ ছাত্ৰী, সেই ছাত্ৰ ছাত্ৰীসকললৈ এটা বাৰ্তা দিব নেকি, যে তেওঁলোকৰ শৈক্ষিক পৰিৱেশটোৰ ওপৰত? প্ৰথম কথা হৈছে যে ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰতিটো মুহূৰ্তত, প্ৰত্যেকটো ক্লাছতে আমি তেওঁলোকক পঢ়া শুনাৰ লগতে তেওঁলোকক মটিভেশ্যন দিওঁ, যে তেওঁলোকক কেনেকৈ জীৱনৰ বাটত আগুৱাই যাব লাগিব সেই সম্পৰ্কে আমি কওঁ। আৰু মই আজিও সকলো ছাত্ৰ ছাত্ৰীক মোৰ ফালৰ পৰা এটা কথাই ক'ম, যে তেওঁলোকে জীৱনত যি কামেই নকৰক, প্ৰত্যেকটো কামেই সমাজৰ কাৰণে, দেশৰ কাৰণে কামত অহা কাম কৰিব লাগিব। সেই হিচাপে সকলোৱে আহিব লাগিব, নিজৰ জীৱনৰ যি লক্ষ্য সেই লক্ষ্যত উপনীত হ'ব লাগে, সকলোৱে চেষ্টা কৰিব লাগিব। এইটো দিন একচুৱেলি আমি সকলো শিক্ষক শিক্ষয়িত্ৰীবিলাকে বৰ আগ্ৰহেৰে বাট চাই থাকোঁ, কাৰণ আমাৰ ষ্টুডেণ্টবিলাকে সেইদিনাখন ইমান সুন্দৰকৈ এই দিনটো উদযাপন কৰে যে আমাৰ সঁচাই খুব ভাল লাগে মনটো। আমি 5 ছেপ্টেম্বৰটো অহালৈ সঁচাকৈ বাট চাই থাকোঁ। আমাৰ নগাঁও মিছন স্কুলত শিক্ষক দিৱসটো বৰ সুন্দৰকৈ পালন কৰা হয় সদায়। আপোনাৰ এই মিছন হায়াৰ ছেকেণ্ডেৰী এখন বহুত পুৰণা স্কুল, আপুনিও আছে বহুত ইয়াতে বহুত দিন ধৰি, গতিকে স্কুলখনৰ বিষয়ে বা ছাত্ৰ ছাত্ৰী শিক্ষাৰ মানদণ্ড কেনেকুৱা হৈছে বা কেনেকুৱা প্ৰগ্ৰেছ কৰিছে তাৰ বিষয়ে 2 আষাৰমান ক'ব নেকি? হয়, মোৰ এতিয়া এইখন স্কুলতে মই শিক্ষক এসময়ত শিক্ষকো আছিলোঁ, এতিয়া তাৰপিছতে মই উপাধ্যক্ষ হ'লোঁ। এতিয়া যেতিয়াৰ পৰা ইয়াতে কাম কৰি আছোঁ, আমাৰ স্কুলৰ সদায় ৰিজাল্ট সদায় ভাল হৈ আছে। আজি কেইবছৰমানৰ পৰাতো আমাৰ সদায় 100% হৈ আছে, পাছ কৰিছে। আৰু বাকী আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলো আমি চাই মেলি তেনেকৈ যোগ্যতা সম্পন্ন শিক্ষক শিক্ষয়িত্ৰীবিলাককে আমি লওঁ, গতিকে আমি শিক্ষাৰ মানদণ্ড ঠিক আছে বুলিয়ে বিশ্বাস কৰোঁ। আপুনি এগৰাকী ভাইচ প্ৰিন্সিপাল হিচাপে যিখিনি ষ্টুডেণ্ট আছে, এই ষ্টুডেণ্টখিনিক আপুনি এটা বাৰ্তা দিব নেকি, যে তেওঁলোকৰ অনাগত দিনবোৰত যাতে উন্নতি কৰক, কেনেকুৱা ধৰণেৰে শিক্ষাগত মানদণ্ড উন্নতি কৰিব লাগিব, তেওঁলোকে কেনেকৈ পঢ়া শুনা কৰিব লাগিব, তাৰ ওপৰত অকণমান ক'ব নেকি? হয়, আমাৰ ষ্টুডেণ্টবিলাক বহুত টেলেণ্টেড হয়, সৰুৰ পৰাই দেখি আছোঁ। আপোনালোকে যদি কালচাৰেল প্ৰগ্ৰামটো চাই তাতো দেখা পাব, আমাৰ ষ্টুডেণ্টখিনি বহুত টেলেণ্টেড হয়, গতিকে তেওঁলোকৰ টেলেণ্টখিনিৰ সৈতে আৰু শিক্ষা জগতৰ সকলো কাম আগবঢ়াই লৈ যাবৰ কাৰণে শিক্ষাৰ প্ৰতি তেওঁলোকে বিশেষ গুৰুত্ব দিব লাগিব। আৰু পঢ়া শুনাটোৱে জীৱনৰ আটাইতকৈ ডাঙৰ কথা, গতিকে তেওঁলোকে পঢ়া শুনাটোত বিশেষ গুৰুত্ব দিব লাগিব। আচ্ছা, ঠিক আছে। মই এইটোৱে ক'ব বিচাৰিছোঁ, আফটাৰ আ পেণ্ডেমিক
এইটো ফাৰ্ষ্ট চাগে চিলড্ৰেনবিলাকৰ এটা চেলিব্ৰেশ্যন টাইম টিচাৰ্ছ ডে বুলি ক'লে আমি দুবছৰ পিছত পাইছোঁ আমি তে তাহাঁতৰ যিমানখিনি কেজিয়েট ফিলিংছবোৰ আছিলে টিচাৰ্ছৰ প্ৰতি তেওঁলোকৰ নিজৰ আগ্ৰহখিনিৰ প্ৰতি সেই বস্তুটো ফুটি উঠিছে এই চেলিব্ৰেশ্যনটোৰ দ্বাৰা আৰু আমি টিচাৰ্ছ হিচাপে যিমানখিনি শিকাবলৈ আহোঁ এইটো প্লেটফৰ্মত আমিও সিমানখিনি শিকিবলৈ পাওঁ আৰু আজি ল'ৰা ছোৱালীখিনিৰ লগত মিলি পেলাই এনেধৰণে চেলিব্ৰেশ্যনটোত আমি বিৰাটেই ফূৰ্তি অনুভৱ কৰিছোঁ আজি দিনটো বহুত ভাল দিন আৰু আজি আফটাৰ টু ইয়াৰ্ছ আমি আকৌ একেলগে গেডাৰ হৈ পেলাই লগ পাইছোঁ বহুত ভাল লাগিছে ষ্টুডেণ্টৰ তৰফৰ পৰা যিটো ছাত্ৰ ছাত্ৰীসকলৰ যিটো মৰম যিটো এওঁলোকে ষ্টুডেণ্টসকলে যিটো আমাৰ কাৰণে যিটো পাৰফৰ্মেঞ্চ দি আছে খুবেই ভাল লাগিছে আমাক ডেডিকেট কৰি পেলাই আজি গম পাইছোঁ যে এওঁলোকেও আমাক কিমান ভাল পায় খুব ভাল লাগিছে